everyone sagotom janai sumuran ete notun video loi aru ete abaji se pray keita bajile e mobile to on ho eta 10ta 18 aru bortoman moi guwahati tasu mane juakali rati aisilu guwahati aru bortoman moi rumor asu ei phale room tu moi apnalokok dekhai di asu sao eitu ese room mane guwahati aile thaku aru yat tenekua aru bortoman guwahati boiddho borokhune ei balcony por apnalokok dekhai disu sao mane kitu level por borokhun di ase mane ahe ghoro to jaba lagbo ekdom kiba hoy na sunu robo আরে এইফালে আমার এইটু মেকুরি সাক এইটু কেরেলার পরা অনা হইছে মেকুরি তো সব কি দুনিয়া মরমতে আমি সিমি বলি মা তুইয়া এই সিমি হাইয়া আর উপরে উঠছে এই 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 সবদি সবদি এ খরচ যাবল মই এই পাতলুই আর এইফালে রুম নকলে মই নাই মোর লগত এইফালে সিকেস পাতগিরিও আছে আর এইফালে আছে আমার সিঙ্গার মানু সুদীপদা মানে আপোনালোকে তো গম পাই আমার এটা নতুন গান আহি আছে তো হে গানটোৰ কাৰণে ইয়াৰ আহিছিল মানে কিবা কিবা কাম আছিল আৰু গানৰ শুটিং প্ৰায় কিমান তাৰিখ মানে হ'ব গানৰ শুটিং আছে আমাৰ 4 তাৰিখ 5 তাৰিখ 4 তাৰিখ 5 তাৰিখ গানৰ শুটিং আৰু গানটো অলপমান গাই দিব নেকি বাগুৰুম্বা বাকি আপোনালোকে শুনি ল'ব হেতুটো বাৰু ইউটিউবত আহিব আৰু মোকো অলপ অলপ দেখা পাব আৰু এইফালে সুদীপদাকো দেখা পাব আৰু এইফালে আছে আমাৰ ঋষিকেশ দেখা নাপাব ই দেখা নাপাব মানে ই ই মানে প্ৰডিউচাৰ না গানৰ ই তাৰ মানে এই বস্তুটোৰ মেইন মালটো হৈছে ই লেনৰ কথা মানে কি মই এটা কথা কওঁ আজিকালি অসমত কি হৈছে প্ৰডিউচাৰ্স প্ৰায় নাইকিয়া হৈ গৈছে লাহে লাহে আকৌ আহিছে প্ৰডিউচাৰ্স থাকিলে আৰ্টিষ্টখিনিৰ কাৰণে বহুত সহায় হয় অকল মানে মই ফাইনেন্সিয়েলি কোৱা নাই যেতিয়া ফাইনেন্সিয়েল এটা হেল্প পোৱা যায় তেতিয়া আৰ্টিষ্টখিনিয়ে নিজৰ কামটোত বেছিকৈ ফ'কাছ কৰিব পাৰে ইয়েছ আৰু আজিকালি এইটো বস্তু একচুৱেলি লাহে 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 বিলুপ্ত হৈ যাব ধৰিছে মানে অসমীয়া ইণ্ডাষ্ট্ৰি একজেক্টলি প্ৰডিউচাৰ নাইয়ে এই তাৰ মাজতে আমাৰ ঋষিকেশৰ নিচিনা আমাৰ বন্ধু আহিছে ওলাই এটলাছ ক্ৰিয়েশ্যন নতুন নতুনকে আমার নিচিনা বেকার মানু হব কিবা ইলি চান্স দিয়েছে হেতু কিন্তু মেইন কথা তেনেকুয়া আর বরখুন তো কমার নামে ল নাই কি হব যাবা পারিম না নরু আজি যাবা তুমি জিকি জিকি যাবা লব না হলে আখা নাই আজি আর ঘরক তো আজি যাবাই লাগবো মানে আজি স্কসর পরীক্ষা এক তো হিয়াক আজি কিবা এটা দিবা লাগবো স্কসক তুমি ভিডিওটো যাবা লাগবো লই ইবা নাই নাই হি আইবো বারু হিও আইবো বাকি কিছুমান টুইষ্ট দেখা পাব আৰু গানটো আৰু গানটো বহুত বেছি ইউনিক মই ধৰ ইনষ্টাগ্ৰামত এটা ৰিলছ বনাইছোঁ এইটো গানৰ ওপৰত আৰু গানটো আহিলে মৰম দিব আৰু সেইটোৱে তো গুৱাহাটীৰ পৰা আহি পেলাই এটা বেলেগ ড্ৰেছত মানে আপোনালোকৰ মাজত আহি গ'লোঁ মানে গুৱাহাটীৰ পৰা ডাইৰেক্ট আহি পাই ডাইৰেক্ট মই শ্বুটিংস্থলীতে আহিলোঁ মানে আমাৰ আজি আৰু নতুন গান এটাৰ শ্বুটিং হৈ আছে মানে বাগুৰুম্বাটো নহয় এইটো আৰু বেলেগ গান বিহু গান আৰু তাৰ কাৰণে মোৰ চব কষ্টিউম মানে ধুতি চলা পিন্ধি ল'লোঁ অলপমান ডেন্স কৰিব লাগিব আৰু অকল মই নহয় মোৰ লগত আছে এইফালে আরে মুরগি না কি কিনছা দুটি গেন এইফালে স্কসক সব কি মুক্তি দিচ্ছে কি কষ্ট এগুলা রে ঘুরে দিছে এইফালে আসুন দে একদম নিচাই জি বড় লোক লোক তো আমি ঘুরে দিয়ে এখন গুছে দিছো নিতুল সাং কেন কি আনেন কি ছিল মাল খাইছে আসাই দরখক সাবা পারে এইফালে স্কসে বলে মদ খাইছে তো ভিডিওটোৰ মাজত মই আপোনালোকক এটা কথা ক'ব কাৰণে ওলাইছো আপোনালোকে জানে মই ট্ৰেভেল কৰি থাকো বা কিবা ক'ৰবাত ঘূৰি থাকো তো ঘূৰি থাকিলে কি হয় চুলিবিলাক নষ্ট হৈ যায় ড্ৰাই হৈ যায় আৰু চুলিবিলাকত মাজগোলাবালি সোমাই পেলাই একদম চুলিবিলাক নষ্ট হৈ যায় আৰু সেইকাৰণে মই ইউজ কৰি আছো এইফালে দেখাই দিয়ক মামা আৰ্থৰ লেমন এণ্টি ডেণ্ড্ৰফ শ্বেম্পু আৰু এইফালে আছে মামা আৰ্থৰ লেমন এণ্টি ডেণ্ড্ৰফ কণ্ডিচনাৰ আৰু এই শ্বেম্পুটো 100% নেচাৰেল হয় চাওক মই আপোনালোকক দেখাই আছো এই শ্বেম্পুটো এনেকৈ অলপমান ল'ব লৈ মিলি পেলাই ইয়াত অকণমান পানী দিব পানী দি এনেকৈ ঘঁহি দিব ঘঁহি পেলাই মাথাত এনেকৈ এনেকৈ লুগাই ল'ব লুগাই লৈ পেলাই পূৰা ঘঁহি দিব আৰু তাৰপিছত মাথাটো ধুনীয়াকৈ ঘঁহি মিলি পেলাই পানীৰে ধুই দিব তো আমি শ্বেম্পুটো ইউজ কৰিলোঁ আৰু চুলিকেইডাল স্মুথ হ'বৰ কাৰণে আপোনালোকে ইউজ কৰিব লাগিব মামা আৰ্থ লেমন এণ্টি ডেণ্ড্ৰফ কণ্ডিচনাৰ আৰু এই কণ্ডিচনাৰটো হাতত এনেকৈ অলপমান ল'ব লৈ পেলাই মাথাটো অলপমান মালিচ কৰি থাকিব মানে অলপমান ঘঁহি থাকিব আৰু ঘঁহি মিলি পেলাই এনেকৈ পানীৰে ধুই দিব আৰু এই মামা আৰ্থটো এটা ইণ্ডিয়ান ব্ৰেণ্ড হয় আৰু আপোনালোকেও যদি মামা আৰ্থৰ প্ৰডাক্ট ইউজ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এইকেইটা প্ৰডাক্ট অনলাইনো পাব পাৰে নাইকা পাৰ্পল আমাজন ফ্লিপকাৰ্ট এইবিলাকতো আপোনালোকে এইটো প্ৰডাক্ট পাব নহ'লে আপোনালোকে মামা আৰ্থৰ নিজা ৱেবছাইট নহ'লে তাৰ নিজা এপতো পাব আৰু যদি আপোনালোকে এইটো প্ৰডাক্ট অনলাইন কিনোতে ডিছকাউণ্ট বিচাৰে তেতিয়াহ'লে এই স্ক্ৰীণৰ তলত যোনটো কুপন কোড আহি আছে সেই কুপন কোডটো আপোনালোকে ইউজ কৰিব পাৰে SUMK2023 এইটো কোড যদি আপোনালোকে ইউজ কৰে তেতিয়াহ'লে আপোনালোকে 20%লৈকে ডিছকাউণ্ট পাব আৰু এটা ভাল কথা কৈ দিওঁ যদি আপোনালোকে মামা আৰ্থৰ প্ৰডাক্ট কিনিব বিচাৰে তেনেহ'লে কাষৰ যিবিলাক দোকান আছে কস্মেটিক দোকান সেইবিলাক দোকানতো আপোনালোকে এইটো প্ৰডাক্ট পাই যাব আৰু এইটো প্ৰডাক্ট 100% নেচাৰেল হয় আৰু আবুল কেমিকেলৰ পৰা মুক্ত হয় আৰু এইটো প্লাষ্টিক পজিটিভলি আৰু এইটো প্ৰডাক্ট সৰু ল'ৰা ছোৱালী হওক ককা হওক আইতা হওক যোনে ইউজ কৰিব বিচাৰে শুনে ইউজ কৰিব পাৰে
আৰু মামা আৰ্থৰ সকলো প্ৰডাক্ট মানে নেচাৰেলিয়ে বনুৱা হয় ইয়াৰ ভাল কথাটো এইটো আৰু যদি কোনোবা এই মামা আৰ্থৰ প্ৰডাক্ট বাই কৰে তেতিয়া হলে মানে এটা প্ৰডাক্টৰ লগত এটা গছপুলি লোৱা মানে 2025 ৰ ভিতৰত হিহতে 1 মিলিয়ন গছপুলি লোৱা সিদ্ধান্ত কৰিছে আৰু এই ভিডিঅটোৰ ডেসক্রিপশনত এই প্ৰডাক্টৰ গোটেইখিনি লিংক থাকিব আপোনালোকে তাত গৈ পেলাই ডাউনলোড কৰিব পাৰে আৰু যদি কোনোবাক লাগে তেতিয়া হলে মোৰ কুপন কোডটো ইউজ কৰিব আৰু 20% ডিসকাউণ্ট পাব ধন্যবাদ এনে বস্তু তো গাইস নলিন মেনশন কৰিলে মই এ জাপি কিদে মিম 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 বাপ রে বাপ এগলার কথা জানা হয় কি স্যার আমি রাজনু মেট্রিক তো পাস করিও ঠিক কিনে এনে কইছু দে নিকি কবিতা মইয়ে রাজা কিও ও নতুন গান করবি ফেল করলি মই প্রজা অব বিশ্বল দরবার আইছা নাকি ভাল কর ভাল লেখসা বলি কইছা পরীক্ষা এখন বেয়া আছিল কি মান বেয়া আছে অল বেয়া আছে দে নাজনু ৰব এটা গানটো শ্বুটিংটো কেনে যায় এটা হিচাপ নাই ইয়াৰ ভাই তই আৰু এটা মই তোক কথা সুধো আমি যি দহটা এনেকে গানত যি চিট পালো তোৰ ভাই অনুভৱটো চিট বুলি ক'ব লাগিব কাৰণ ভাই এইগিলা বস্তু আমাৰ কাৰণে নহয় আমি লাইক কমেণ্ট শ্বেয়াৰ কৰি থাকিব সেইটো ভাল লাগছে সেইটোৱে কথা এইবিলাক বস্তু একচুৱেলি কৰিব পৰা নাই আৰু এনেকে লাহে লাহে শিকিব লাগিব আপোনালোকে কমেন্ট কৰিবচোন মানে মই সঁচাকে ভাবো এইটো গোটামটো দেখোন মাৰাই নাই এ কবা নৰা তেতিয়াৰ পৰাই মাৰি লৈছো এইটো কেনে দেখা হৈছে আপোনালোকে কমেন্ট কৰি জনাবচোন মানে এইবিলাক ড্ৰেছ মই পিন্ধিয়ে পোৱা নাছিলো জীৱনটো ফাৰ্ষ্ট টাইম অনুভৱটো মই সঁচাকৈ আজি বহুত বেছি হেপ্পী কাৰণ কি এইবিলাক বস্তু মই কৰি পোৱা নাছিলোঁ ইচ্ছা এটা আছিল মনৰ পৰা কিন্তু আজি ফাৰ্ষ্ট টাইম তো সেইকাৰণে বহুত বেছি ভাল লাগিছে আৰু গাইছ এনেকৈ আমি আছোঁ আৰু কালি গুৱাহাটী যাব লাগিব ন কালি গুৱাহাটী যাম কালি গুৱাহাটী যাই পেলাই মানে আমাৰ সেইটো গানৰ শ্বুটিং আছে সুদীপ ৰাই যদি ব্লগটো চাই আছে তেতিয়াহ'লে ক'ব ঐ ইহঁত দুটা জচ লাগছে আৰু হয় নিতুল ভাই আমাক ছুটি কিয় তোকে এই কাম নেকি আৰু চুলি কাটছি তোর তিরির পরা যাই ফেলে এটা চলি হবে চুলি নে হা হাদা চলি এন দেখাছি তোক চাল হবে হয় যাচ্ছন হয় যাচ্ছন চালিয়া দেখি এইফালে ড্রেস করা হয়ে গেল আর এইফালে বা তুই বেলেগ হয়ে গেলি দেখো নাচন নাচনির পুলিঙ্গ কি জানা নাচনা তুই নাচনা হয়ে গেলি তো এটা আমি গৈছো শুটিং স্থলী লৈ আপোনালোকে দেখাব ভেরি নাইস সো স্পিকিং ইন এ বিউটিফুল নেস অর এ বিউটি অসমীয়া কো ভাল লাগিছে জায়গাখিনি তাহি মোক যে এটা দিলে পৰা উপলক্ষ কৰিছে আৰু ইমান ধুনীয়া জায়গা আপোনালোকক মই এটা বস্তু দেখাই দিওঁ ইয়াত কোনোবাই মদ চট খাই পেলাই চাওকচোন বাপ ৰে বাপ আৰু গ্লাছবিলাক ভাঙিছেও মানে এইবিলাক কাম কৰিব নালাগে সেই মানে ভৰি চৰি যদি কাটে কি হৈ যাব আৰু এইফালে আহি পালোঁ আমি শ্বুটিঙৰ জাগা আৰু এইফালে চাওক পুৰা একদম ডেন্সবিলাক হৈ আছে জুম কৰি দেখাই দি আছোঁ আপোনালোকক এইফালে চাওক আৰু অভ্যাগে নেচাৰেলটো দেখে দেখবাৰ এইটো নদী নেচাৰেল নেচাৰেল নদী গমেজা মুৰু আৰু এইফালে চব গোটেইবিলাকক মানে কোৰিঅ'গ্ৰাফি কৰি আছে ফাঁচি খাই দি আছে আৰু নিতুলে গৈছে ব্লগ কৰিব কাৰণে দে আৰু নখ চাফা কৰি আছা দে কি হ'ব তোক নেদা নাকি নাচপা বহি থৈ দিছে মাছ আনলাক সাতশ টকা ইফালে মাছো আনলাক বাপৰে বাপ আৰু এইফালে আছে গানৰ ছিংগাৰ ৰবীন দা মানে কেনেকুৱা বিছে উৎসাহটো বহুত আগ্ৰহী আৰু নতুন প্ৰজেক্ট কিমান দিনমান লাগছে মানে শ্বুটিং কৰোঁতে শ্বুটিঙৰ আপোনাৰ আজি প্ৰথম দিন আৰু নহয় গানটোৰ গানটো আজি শ্বুটিঙতো আজি প্ৰথম দিন গানটো আপোনাৰ হ'ল এসপ্তাহ হ'ল এসপ্তাহ হৈ গ'ল এসপ্তাহ হৈ গ'ল বহুত ধুনীয়া এটা গান অসমীয়া গান বিহু গান দুই এশাৰী চুই দিওঁ মনখিনি আপুনি গাই দিব পাৰে হয় চুই দিওঁ মন অসুন্তৰ ৰঙা গাল দুখনি
মারদিয়ে কলিজাত গাজনি মিসকিয়া হাইটি ও ও ইটা যদি গটাখানে গাইতে তাহলে তাতে কি হল বহুত ধুনিয়া কনসেপ্ট এটা তার মুখও দেখা পাবো এফালে আমার ইসকসকও দেখা পাবো ইয়ার এটা টুইস্ট আছে মানে কি বাবলে আপি সাপিও পলে লৈ যাব লাগে গানটো না জানো আৰু লাস্ট লৈ কে গম পাবো গটাখানে আৰু গানটো তো তোমাৰ নিজৰে ন গটাখানে মানে নিজে লিখিছ টেলেন্ট আছে বেতার আমি এনেকে ভিডিওত কই কই থাকো নিজে গান গান এটা নিজে লিখি মাথা মারি পেলে হেতু গান গাইছেও এটা ধেমালি কথা নহয় আসল মতে রেসপেক্ট তো এনেকে সব ধুনিয়া কে নাসি আছে মই অ্যাকচুয়ালি বিহাইন্ড দা সিন খিনি আপোনালোক দেখাইছো বাকি খিনি ইউটিউবত দেখাই পাব তো ইবাত তুই অলপ নাসি দি হাল লগত না কি কও হালকে নাসি কিন্তু কম বেসা দেনাস তো এনেকে শুটিং করে পেলে উলাই আইলো মানে আজি শট খেনি আমার দুইটারে হই গল আর অহাকালি আছে তেনেকুয়া খাবার না আর মোবাইল চাবাল রাখছি এটু আর উপায় নাই বাৰু বাকি আরো এটা নতুন গান তো আই আছে এটু বাৰু কই আছো সেইটোর কারণে আমি অহাকালি গুহাটি যাম তো তাত গৈ পেলাই ধামাকা ধামাকা ব্লগ আপোনালোকে দেখা পাব দিয়ার তো এইখানে আসিল আজির এটা ভিডিও যদি ভিডিওটি চাই পেলে ভাল পাইছে তেনেহলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করব এক্সৰ মাইম